ছয় মাইলত কি নাপায়। আমার শক্তি ড্রাগসর, এক নম্বর ড্রাগসর ব্যবহার বা বেহাটো চলি আছে, দুই নম্বর জোয়া তীর হেরিটা এনেকা আছে। অথচ চিফ মিনিষ্টারে বহুদিন আগতে কৈছে যে যতে তীর হেরি পায় তাতে ধ্বংস কৰিব লাগে। গুৱাহাটীৰ ছয় মাইলত কি ঘটিছে? ছয় মাইল চকৰ পৰা আমাৰ নাৰেঙ্গীলৈকে এই যি বিস্তৃত অঞ্চল, ছয় মাইলৰ চকত আপুনি গম পাব ৰাতি শেষ নিশালৈকে দোকান পোহাৰ সম্পূৰ্ণভাৱে খোলা থাকে। যিবিলাক দোকান পোহাৰত নেকি নিষিদ্ধ বেহা সকলোকে নিয়ে চলে। ড্ৰাগছ, গাঞ্জা, তীৰ খেল, মদৰ আড্ডা, দেহ ব্যৱসায়, মুঠতে নিষিদ্ধ সামগ্ৰীৰ বেহাৰ খাতি এতিয়া গুৱাহাটীৰ এই ব্যস্ত ঠাই। আমি এটা যেতিয়া আহো বা দেখো এনেকুৱা আপোনাৰ ড্ৰাগছ লোৱা, মদ খোৱা, এইবোৰ অভাৰ এইটো এৰিয়াত বহুত চলে। আপোনাৰ এইটো এৰিয়াত প্ৰায় আপুনি গধূলি পাঁচটা বজাৰ পিছত আপুনি দেখা পাবই। আপুনি গুৱাহাটীৰ স্মাৰ্ট আৰক্ষীক অভিযোগ দি ভাগৰি পৰা অঞ্চলটোৰ দুই এজন লোক এনেদৰে ওলাই আহিছে। নিউজ এইটিনৰ কেমেৰাৰ সন্মুখত ভি আই পিৰ সচলৰ সমীপত কি ঘটিছে দিছে বৰ্ণনা। আমাৰ এই চকটো এনেকুৱা এটা পৰিৱেশ হৈ গৈছে আপুনি মানে কল্পনাৰ অতীত। আপনি যদি ফিজিক্যালি এদিন যদি আহে আপনি লগে দেখিব, আপনি যদি ভিজুয়াল লব পারে আপনি নিজেই দেখিব যে কি হয়। ভয় লাগে, নিজের ছোৱালী কেতিয়াবা টিউশনৰ পৰা আহে কিবা আহে যেনেকুৱা ধৰণৰ যিবিলাক চলি আছে। বিশেষকৈ এক নম্বৰ হৈছে আপনার ড্ৰাগছ, দুই নম্বৰ জোৱা, তিন নম্বৰ হৈছে তীৰ। মাৰাত্মক ড্ৰাগছৰ অভাৰডজত মৃত্যু এজন লোকৰ। ছয় মাইলৰ ৰাজধানী গেৰেজ দুলাল অজিত বৰ্মনৰ বিততে ভি আই পি ৰোডৰ সমীপতে এইখন ৰাজধানী মটৰ ৱৰ্কশ্বপৰ ভিতৰত পৰি ৰৈছে গেৰেজৰ শ্ৰমিক অজিতৰ নিথৰ দেহ। খবৰ পায়ে দৌৰি দৌৰি আহিছে আৰক্ষীৰ দল। ড্ৰাগছৰ বাবে শেষ হৈ গ'ল অজিত বৰ্মনৰ পৰিয়াল। সেই ড্ৰাগছ নাখায়গৈ, মইতো নাজানো মই ড্ৰাগছ খাবলৈ। মইতো ৰাতিপুৱা আহোঁ, গধূলি গুচি যাওঁ। গধূলি দোকান আঠটা নটা খোলা থাকে, ভাত পানী যি লাগে যোগা লাগে সব মই দি থাকোঁ। আচ্ছা ৰাতি বাৰটাত আহোঁ, কালি এইখিনি মই জানো। নিষিদ্ধ কাৰবাৰবোৰ এই ঠাইত চলি গৈছে। আৰক্ষীয়েও কাহিনীবোৰ দেখি শুনি নেদেখাৰ ভাও জৰিছে। উপায়হীন আজি অঞ্চলবাসী। পাছে আজিৰ এই কৰুণ ঘটনাই কি শিক্ষা দিব আৰক্ষীক? গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।